যোৱা পৰহিৰ পৰা আজি ৰাতিপুৱালৈকে বটদ্ৰৱাৰ ঘটনাক লৈ যি অসমখনত এক উত্তপ্ত পৰিস্থিতি সৃষ্টি হৈছে, এই সন্দৰ্ভত আমি আমাৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিবলৈ গৈ আছোঁ। আমি স্পষ্টকৈ কৈছোঁ যে যোৱা পৰহিৰ যি থানাৰ মাজত এজন জীৱন্ত মানুহক হত্যা কৰা হ'ল, তাৰ পিছত কিছু উদণ্ড গয়া ৰাইজে আহি ৰাইজৰ সম্পত্তি আৰু থানা বা থানাৰ যিসকল আচবাব পত্ৰ অস্ত্ৰ শস্ত্ৰ আছিল জ্বলাই দিয়াৰ যি প্ৰয়াস কৰিলে, লগতে আজি আৰক্ষী আৰু জিলা প্ৰশাসনে এই ঘটনাৰ আলম লৈ একাংশ ব্যক্তিৰ ঘৰ বাৰী বল্ডুজাৰেৰে যি আক্ৰমণ কৰি ভাঙি দিলে, এই তিনিওটা ঘটনাক আমি সদ অসম সংখ্যালঘু ছাত্ৰ ইউনিয়নে তীব্ৰভাৱে নিন্দা কৰিছোঁ, গৰিহণা দিছোঁ। আৰু আমি স্পষ্টকৈ কৈছোঁ যে এই তিনিওটা ঘটনা এটা অপৰাধ, এইটো এটা ক্ৰাইম। প্ৰথম কথা হৈছে, থানাৰ ভিতৰত এজন মানুহক জীৱন্তে হত্যা কোনো পদ্ধতিৰে কৰিব নোৱাৰে, এই কাৰ্যক আমি নিন্দা কৰিছোঁ। গতিকে চৰকাৰে সেই ক্ষেত্ৰত দৃঢ়তাৰে কিয় সেইজন মানুহক হত্যা কৰা হ'ল তাৰ এক তদন্ত কৰিব লাগে, তদন্ত ঘোষণা কৰিব লাগে। আৰু এই ঘটনাৰ লগত যিসকল জড়িত আছে প্ৰশাসনৰ বিষয়া, পুলিচ বিষয়া, তেওঁলোকৰ বিৰুদ্ধে কঠোৰৰ পৰা কঠোৰতম ব্যৱস্থা গ্ৰহণ কৰিব লাগে। লগতে এই ঘটনাৰ হত্যাৰ ঘটনাৰ আলম লৈ যিসকল দুষ্কৃতিকাৰী, যিসকল গয়া ৰাইজে, উদণ্ড ৰাইজে আহি থানাখনত ওপৰত ৰাইজৰ সম্পত্তিৰ ওপৰত যিধৰণে আক্ৰমণ চলালে, এই বৰ্বৰ আক্ৰমণৰ লগত জড়িত ব্যক্তিসকলৰ ইতিমধ্যে ভিডিঅ' ফুটেজ পোৱা গৈছে সংবাদ মাধ্যমৰ জৰিয়তে। গতিকে সেই ভিডিঅ' ফুটেজৰ জৰিয়তে ইতিমধ্যে 23 জন মানুহক গ্ৰেপ্তাৰ কৰা হৈছে, আৰু যদি কোনোবা জড়িত আছে তেওঁলোককো গ্ৰেপ্তাৰ কৰি এই ঘটনাৰ লগত জড়িত প্ৰতিজন ব্যক্তিক আইনৰ আওতাত আনি ভাৰতীয় আইন ব্যৱস্থাৰ মাজত তেওঁলোকক কঠোৰৰ পৰা কঠোৰতম শাস্তি দিয়াৰ ব্যৱস্থা কৰক, যাতে এনেকুৱা ধৰণৰ ঘটনা কোনেও অসমত কৰিবলৈ সাহস গোটাব নোৱাৰে। লগতে তৃতীয়টো ঘটনা হৈছে যে এই আইন ব্যৱস্থাত এই দুয়োটা ঘটনাৰ তদন্ত নকৰাকৈ, এই ঘটনাৰ মানুহখিনিক শাস্তি প্ৰদান নকৰাকৈ, এই মানুহখিনিক আইনৰ আওতালৈ অনাৰ আগতেই অসম চৰকাৰৰ নগাঁও জিলা প্ৰশাসন বা আৰক্ষীয়ে যিধৰণে সাধাৰণ গয়া ৰাইজৰ ঘৰৰ ওপৰত বুলডুজাৰেৰে আক্ৰমণ কৰি ঘৰ বাৰী ভাঙি দিলে, এই কাৰ্যটোকো আমি সহজভাৱে ল'ব পৰা নাই। এয়া মই ভাবোঁ যে গণতন্ত্ৰৰ প্ৰতি ভাবুকি, এয়া আইন ব্যৱস্থাৰ প্ৰতি যে চৰকাৰখনৰ বিশ্বাস নাই, আইনৰ প্ৰতি যে পুলিচৰো বিশ্বাস নাই, এই কথাটো প্ৰমাণ কৰি পুনৰবাৰ মানুহৰ মাজত হিংসা বিদ্বেষ সৃষ্টি কৰিবৰ কাৰণে এইখন চৰকাৰে নিকৃষ্টতম হিটলাৰী গুণ্ডাৰাজী, গুণ্ডাৰাজ শাসন ব্যৱস্থা চলাবৰ কাৰণে চেষ্টা চলাইছে। এই কাৰ্যক আমি তীব্ৰ নিন্দা কৰিছোঁ। গতিকে মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াক আমি আহ্বান জনাইছোঁ যে আপুনি সুশাসনৰ কথা কয়, গতিকে যদি আপুনি সুশাসন সঁচাকৈ বিচাৰিছে, এই তিনিওটা ঘটনাত মানুহজনক কিয় হত্যা কৰা হ'ল, তাৰপিছত থানা কেনেকৈ মানুহে আক্ৰমণ কৰিব পাৰিলে, যিসকলে আক্ৰমণ কৰিলে তেওঁলোকৰ ওপৰত ব্যৱস্থা লওক, লগতে প্ৰশাসনে ভাৰতীয় আইন ব্যৱস্থাৰ মাজত এই দুটা ঘটনাৰ মানুহখিনিক অনাৰ পূৰ্বেই বুলডুজাৰ লগাই যি মানৱ অধিকাৰ উলংঘন কৰিলে, তেওঁলোকৰ বিৰুদ্ধেও আপুনি এটা উচিত উচ্চস্তৰীয় তদন্ত ঘোষণা কৰি তিনিওটা বিষয়ৰ ওপৰত, তিনিওটা বিষয়ৰ লগত জড়িত প্ৰতিজন দোষী ব্যক্তিক, কাৰণ আমি স্পষ্টকৈ কৈছোঁ তিনিওটা কামেই ক্ৰাইম, অপৰাধ, গতিকে তিনিওটা কথাত ঘটনাৰ তদন্ত কৰি প্ৰতিটো ব্যক্তিক আইনৰ আওতাত আনি কঠোৰৰ পৰা কঠোৰতম ব্যৱস্থা গ্ৰহণ কৰক, যাতে এনেকুৱা কাণ্ড আৰু কোনেও অসমত কৰিব নোৱাৰে। আৰু যদি আপুনি নকৰে, আমি ভাবিম যে আপুনি আচলতে সুশাসন নহয় গুণ্ডাৰাজেৰে, নৈৰাজ্যবাদেৰে অসমখন পৰিচালিত কৰিব বিচাৰিছে। এনেকুৱা ধৰণে অসমখন পৰিচালিত হ'লে অসম কেতিয়াও আগুৱাই নাযাব, অসমত মানুহৰ মাজত বিভেদ সৃষ্টি হ'ব, অসমত মানুহৰ মাজত আইন ব্যৱস্থাৰ প্ৰতি ভৰসা নাথাকিব। গতিকে আপুনি মুখ্যমন্ত্ৰী হিচাপে সকলোকে আস্থাত লৈ আইন ভংগকাৰীসকলৰ বিৰুদ্ধে ব্যৱস্থা গ্ৰহণ কৰাৰ কাৰণে সাহস গোটাই দৃষ্টান্ত দেখুৱাবৰ কাৰণে আপোনাক আহ্বান জনাইছোঁ।